তোমাৰ ওখৰটো ফেল মাৰিব নেকি এবাৰ নামাৰে নামাৰে ন ঠিক আছে বৌ কে একেবাৰে ওপৰত থকাটো দিব লাগিছিলে দেখুৱাই দিয়া পেহী দিয়া মা চাইড দিয়া মা চাইড দিয়া মা চাইড দিয়া চাবা দেই ছোৱালীকা হাতটো কোনটো চাইমণি তুমি আকৌ পৰা বুলিও ভয় লাগে নহয় যোৱা নহ'লে চিঙি দিয়া মই তাতকে ওপৰত পাইছো তই কিয় নোৱাৰিব ব ব ব অকণমান ৰৈ দিয়া চাবা দেই চাওঁ এইফালে হ'ব এতিয়া মই বুজি পোৱা হৈছো তোমাৰ ওপৰতে আছে পেহী বেছি আগলে গুচি গ'ল কি জানা শৰীৰটো এটা ভাল লাগিব লোৱা বৌ খোৱাটো চিন্তাই কৰা নাই ইয়াতে কিবা কিবি আছে অকমান মোৰ ফালে মুখখন আৰু এটা আছে আৰু এটা আছে আগলৈ চোৱা ডাঙৰ আছে এইটো অ' এইটো সঁচলে ৰাখিছে